নলবাৰী চক বজাৰত অৱস্থিত এখন ব্যক্তিগত বিদ্যালয়ৰ শুভবৰণী অনুষ্ঠান আৰু নৱাগত আদৰণীয় সভাত উপস্থিত থাকে অসমৰ হাৰ্টথ্ৰব জুবিন গাৰ্গ। উচ্চতৰ মাধ্যমিক বিজ্ঞান আৰু কলা শাখাৰ এক অনন্য শিক্ষানুষ্ঠান নিউক্লিয়াছ একাডেমীত এইবাৰ প্ৰথম বৰ্ষ উপলক্ষে উদ্যোক্তাসকলে বিভিন্ন কাৰ্যসূচী হাতত লয়। সেই উদ্দেশ্যে উক্ত শিক্ষানুষ্ঠানখনত জুবিন গাৰ্গ উপস্থিত হোৱাৰ লগে লগে ছাত্ৰ ছাত্ৰীৰ লগতে শিক্ষক শিক্ষয়িত্ৰীৰ মাজত এক উখল মাখল পৰিৱেশ দেখিবলৈ পোৱা যায়। জুবিনক এবাৰ কাষত পাবলৈ চেষ্টা কৰে প্ৰতিজন জুবিন অনুৰাগীয়ে। নলবাৰীৰ পৰা শংকৰ দাসৰ ৰিপৰ্ট, নিউজ ষ্টাৰ 7।